maksudnya dia kan mulai sih tuh mau hikam je, tuh malah kor je, nine or, etapa empat sih, more deh, pas number pas tuh more deh, ya mau hokalo tuh malah kor question answer body, baru ya question answer body tuh malah kor পরীক্ষা তো আইবা পারে তো হে কারণে তোমালকে ভিডিওটো প্রথমৰ পৰা লাষ্টলৈকে চাই দিবা আৰু মই তোমালকে লগতে লাষ্টৰ এটা ট্ৰিক দিম যে তোমালকে হনকালে কেনা কৈ এইবাৰ মনত থাকিব ওকে তো ছাত্ৰ টিহল ইদিয়া দেই নকৰি আমি ভিডিওটো আৰম্ভ কৰো তো বলা তো ইতিয়া আমাৰ ফাব বিভাগ তো আছে ইয়াত ক নম্বৰ দিছে হিৰেণ ভট্টাচাৰ্য ক'ত জন্ম হৈছিল তো ইয়াৰ এনসারটো তোমালকে ইয়াত দেখা পাইছা এটো লিখি লবা কাৰণ মই এনসারটো কলে বহুত ডাঙৰ হৈ যাব ভিডিওটো হে কাৰণে মই এড কৰিছোঁ আৰু মই বহুতে হৈ যাকে মই কিটি কেইটাৰ ভিডিঅটো বনাও ভিডিঅটো বনাই তোমালোকক দিওঁ তো এইটোৱে টাইমটো তোমালোকে দেখা পাইছা তলত তো ইয়াত খ নম্বৰ দিছে যে ইয়াত হিৰেণ ভট্টাচাৰ্য সম্পাদনা কৰা দুখন কাকতৰ নাম দিছা তো ইয়াৰ এনসারটো তোমালোকৰ তলত দেখা পাইছা এইটো তোমালোকে লিখি লবা তো ছাত্ৰ হল এতিয়া আমাৰ গৰম বৰলৈ আহিলোঁ আমি তো গৰম বৰ দিছে যে দেশৰ প্ৰতিত পুৱাই কবিৰ বাবে কি লুকাই আনিছে তো ইয়াৰ এনসারটো তোমালোকে তলত দেখা পাইছা এইটো তোমালোকে লিখি লবা তো এতিয়া আমি দুই নম্বৰলৈ আহিলোঁ তো দুই নম্বৰ আছে যে মোৰ দেশ কবিতাটো মূল ভাৱ লিখা তো ইয়াৰ এনসারটো তোমালোকে এইটো তোমালোকৰ পৰীক্ষাত আহিব পাৰে সেইকাৰণে তোমালোকে এইটো অলপমান ভালকৈ লিখি লবা ছাত্ৰাৰ্থীসকল এতিয়া আমি আহিলোঁ তিনি নম্বৰ ব্যাখ্যা কৰা ছাত্ৰাৰ্থীসকল তিনি নম্বৰ যেতিয়া তোমালোকৰ ব্যাখ্যা কৰা আহে তেতিয়া তোমালোকৰ পাঁচ বা তিনি বা এনেকৈ নম্বৰ আহে তো অ'কে ব্যাখ্যা কৰাখিনি তোমালোকে মুখস্থ কৰিবা আৰু কেনেকৈ মুখস্থ কৰিব লাগে এইবোৰ মই তোমালোকক কৈ দিম ক নম্বৰ অন্যগাৰ মাজত ঐক্য হৈ বিৰোধৰ মাজত সংহত সম্ভাৱনা হৈ মই আছে তো ইয়াৰ এনচাৰটো এইটো তোমালোকে এইটো ইয়াৰ পৰা লিখি লোৱা অ'কে আৰু এইখিনি তোমালোকে লিখি লোৱা এতিয়া আমি খ নম্বৰলৈ আহিলোঁ খ নম্বৰ মোৰ জীৱনৰ আহে তো ইয়াৰ এইটোও তোমালোকে ব্যাখ্যা কৰা এইটোও তোমালোকে লিখি লোৱা তো এতিয়া আমি আহিলোঁ চাৰি নম্বৰলৈ তো চাৰি নম্বৰ প্ৰশ্ন দিছে যে মন কৰিবা কবিতাটোত কৰিব দেশ প্ৰেমৰ স্বৰূপ কেনেদৰে প্ৰকাশ পাইছে বুজাই লিখা তো ইয়াৰ বুজাই লিখাব দিছে তো এইটো ইম্পৰ্টেণ্ট হয় তোমালোকে চাই লোৱা তো ইয়াত অলপ ডাঙৰ হয় কিন্তু তোমালোকে মুখস্থ কৰিব লাগিব কাৰণ এইটো ইম্পৰ্টেণ্ট হয় পাঁচ নম্বৰত আছে প্ৰতিত ঋতুৱে কবি কি দি যায় বুলি কবিতাটোত উল্লেখ কৰিছিল তো ইয়াৰ এনচাৰটো তোমালোকে ইয়াত দেখা পাইছা এইটো তোমালোকে লিখি লোৱা আৰু ইয়াতো আছে এইখিনি তোমালোকে লিখি লোৱা ছয় নম্বৰলৈ আহিলোঁ আমি তো ছয় নম্বৰলৈ লক্ষ্য কৰিবা তোমালোকে তো ছয় নম্বৰ দিছে যে শান্তিৰ চৰাইজনীক আজলি হৰাই কবিয়ে কি দিছে ইয়াৰ এনচাৰটো তোমালোকে ইয়াত দেখা পাইছা এইটো তোমালোকে লিখি লোৱা তো ছাত্ৰাৰ্থী হ'ল ইয়াৰ এতিয়া আমাৰ সাত নম্বৰ দিছে তো সাত নম্বৰটোত কি দিছে এইটো আমি অলপমান চাই লওঁ সাত নম্বৰটো দিছে যে সমাৰ্থ শব্দ লিখা তো ইয়াৰ সমাৰ্থ শব্দ লিখিব দিছে তো এটাত আছে শব্দ এটাত আছে সমাৰ্থ শব্দ তো এতিয়া শব্দটো আমি প্ৰথম পঢ়িম তাৰপিছত সমাৰ্থ শব্দটো পঢ়িম শব্দটো হ'ল দেশ আৰু সমাৰ্থ শব্দটো ৰাজ্য বা প্ৰদেশ দেশ প্ৰদেশ কৰ্ম আৰু এইটো কৰ্ম বা কৰম কলডাল কলবল আৰু সাগৰ সমুদ্ৰ সপোন সামাজিক বন্ধু শিক্ষা দেশ অন্ত সম্ভাৰ সামগ্ৰী তোমালোকে ইয়াতো আছে লিখি লোৱা শস্য আৰু শস্য তাৰপাছত বুকু বক্ষ তৰংগৰ লহৰ গিৰ্জনী কলহৰ কলহল বা কল এইটো তোমালোকে লিখি লোৱা তো প্ৰশ্ন আদ বিপৰীত শব্দ লিখা তো ইয়াৰ এনচাৰটো এইটো সপোন শব্দ আৰু বিপৰীত শব্দ এনচাৰটো এইটো তোমালোকে ইয়াৰ পৰা লিখি লোৱা সপোন আৰু দিঠক দেশ বিদেশ জীৱন মৰণ পাহাৰ ভৈয়াম ঐক্য অন্যক্য সংহিত বিঘণী আৰু শয়ন জাগ্ৰত বিশ্বাস আৰু অবিশ্বাস ছাত্ৰাৰ্থীসকল তো ছাত্ৰাৰ্থীসকল ইয়াত তোমালোকৰ মানে আৰু এটা আছে সত্ৰ আৰু মিত্ৰ ছাত্ৰাৰ্থীসকল ইয়াত তোমালোকৰ মানে এবাৰ কেনেকৈ মুখস্থ কৰিবা তোমালোকেতো বিপৰীত শব্দ এইখিনি মুখস্থ কৰিবাই তোমালোকে সকলো কেনেকৈ মুখস্থ কৰিবা তো তোমালোকে প্ৰথম যি এটা বহীত লিখি ল'বা ছয় পাঁচবাৰ লিখি লৈ সেইটো তোমালোকে বাৰে বাৰে কৈ থাকিবা তো সেইটো তোমালোকে সেনেকৈ মুখস্থ কৰায়ে সেনেকৈ মুখস্থ হয় কিন্তু তুমি কেইদিনমানৰ পিছত পাহৰি যাবা তো তোমালোকে নাপাহৰিবা একদম এই ট্ৰিকটোৰ জৰিয়তে তো এই ট্ৰিকটো হ'ল যে তোমালোকে মানে প্ৰথমতে সেই কুৱেশ্যনটো পঢ়িবা পঢ়াৰ পাছত সেইটো অলপমান বুজিবাৰ চেষ্টা কৰিবা যেতিয়া তোমালোকে অলপ
বুঝি পাবা তো তো তোমালোক মাইন্ডটো অলপমান সেইটো সেইটো কথাটো অলপমান অলপ মনত রাখিব ওকে তো সেই মনত রাখার পাছত তোমালোকের কি হবো যেতিয়া বুঝি লওয়া তারপর তোমালোকে এটা সাধুকথা যেন শুনলে তোমালোকের মনত থাকে তেনক তোমালোকে এই সাধুকথা নিচিনা পড়া তেতিয়া তোমালোকের সোনকালে মনত থাকিব ওকে ছাত্র ছাত্রীসকল তো এইবার বানাওতে বহুত কষ্ট হয় সেই কারণে তোমালোকে আমার চ্যানেলটা সাবস্ক্রাইব করে দিয়া আর তোমালোকের যি লাগে যি কোয়েশ্চন আনসার লাগে তোমালোকে মোক আমাক তুমি তলত কমেন্ট করবা তো তলত কমেন্ট করলে আমি কি হব যে আমি তোমালোকের যি লাগে সেইটো আমি ইয়াত দিব পারিম ওকে ছাত্র ছাত্রীসকল আজির কারণে এইখানে যদিও ভিডিওটো ভাল লাগিল তোমালোকে এটা লাইক করে দিবা চ্যানেলটো যদি নতুন আহিছে তোমালোকে চ্যানেলটো সাবস্ক্রাইব করে দিবা তো আজির কারণে এইখানে গুড বাই জয় হিন্দ জয় ভারত।